নুনু চা মানে কাকু পার্সোনেল হিসাবে মানে দুশ্মন নহয়, সিও দুশ্মন নহয়, মৌ নহয় কোনো। মজা আয়া মানে কি আজি সেইখিনি অসভ্যালি কোৱাৰ কাৰণে আজি মই ভিডিঅ'টো বনাবলগীয়া হ'ল। আৰু মানে কি সেই যিমানখিনি ভাল কম ভালেই ক'ম, আৰু সেই যিমানখিনি বেয়া কম বেয়াকেই ক'ব লাগিব। তুমি চোৱা এটা এমআই ফালতু বস্তু এটা কিনিলে বুলি সি একেবাৰে সেইটোৰ লগত বগা বগৈ মানুহক কি বুজাব, আৰু পানীত গা ধুবগৈ হবা মানে দুশ্মন হিচাপে নহয় বন্ধু হিচাপে তোমাক বুজাইছোৱে, তুমি তাত বেয়া ভাবি ল'ব নালাগে। মানে মেইন কথাটো হ'ল কি, সি এটা আইফোন কিনিছিলে, মানে মোৰ ভিডিঅ'টোত মানে কি মই আইফোন বুলি নকৈ এম আই বুলি ক'লোঁ। মোৰ প্ৰত্যেকটো এম আই মানে ৱৰ্ডত আইফোন বুলি আপোনালোকে ধৰি ল'ব। আৰু ভিডিঅ'টো এবাৰ চাওক, লেতেৰা ভিডিঅ' বনাইছোঁ, একদম ঠুকি দিছোঁ ইয়াক। মানুহক এলা অসভ্যালি এটা সীমা আছে, আৰু সেই সীমাটো চৰ্ফিক তই পাহৰি গৈছ। আজি তই ভিউজৰ কাৰণে লোকৰ ঘৰত আহি পেলাই তই ভিডিঅ' দেখুৱাই কি লা পিটিকা কৰি আছ, সেই কথাটো তই নিজে অনুভৱ কৰ। মানুহে পইচাৰ কাৰণে ইমান তললৈ যাব নাপায়, বুঝছ? মানুহ পইচাৰ কাৰণে ইমান তললৈ যাবলৈ নাপায়, পইচা ঘটা বহুত উপায় আছে। এইটো পাগলটো কেনা কোনে বনাইছিলো, এইটো এইটো অসভ্যটো। আৰু কিবা যদি জ্ঞান দিবলগীয়া মানে শিক্ষা যদি ল'বলগীয়া আছে তই মোৰ ওচৰলৈ আহিবি, কাৰণ তই এতিয়া মানে আগৰ পৰাও তই জানো যে টিকটক জীৱনত আমি তই মোক মেছেজো কৰিছিলি, তই তেতিয়াও জান মই তেতিয়াও মই অশ্লীল বস্তুবিলাক লা পিটিকা উদং মুদং হৈ লাং তাৰ ভিডিঅ' এনেকুৱা মই নবনাওঁ, তয়ো বনোৱা নাছিলি। কিন্তু এতিয়া টকা পইচা পাই গ'লি যে পইচা পাতি মূৰত ধৰিছে তোৰ, পইচা পাতি মূৰত ধৰাৰ কাৰণে তই কি বকিছ, কি কৈছ, কি নকৈছ তই নিজে অনুভৱ কৰিব পৰা নাই। এম আইটো কিনিছ, একো নাই কথা নহয়, কিনিছ কিনিছ, সেই কেচটো লৈ পেলাই দুইটাই বিচনা হাঁহ বগোৱা বগি লাগিছ। হে কোনে কি কে বনাইছে এতিয়া মই দেখুৱাব নোৱাৰো কাৰণেহে। আকৌ তই সেইটোতো বাদেই, এয়া ক'ৰবাত পিকনিক চিকনিকৰ ক'ৰবাত ফুৰ্তি কৰিব গৈছে ব্লগ বনাব বেয়া পোৱা নাই, তই কমচে সেইটো পিছত কাটি দে, তোক সি কিবা এটা তোৰ লা পিটিকা তই লাজ পোৱা নাই। তোক সেইবিলাক ভিডিঅ' বনাই পেলাই তই ৰোজোৱাৰ আগত বা সিহঁতৰ পাখিকেইটাৰ ঘৰ বা চবিকেইটাৰ ঘৰত তুমি কেনেকৈ চাই আহি যাওঁ ঘৰ কাপোৰ ঘৰত, তই লাজ নাপাবি নে, তোৰ লাজে নে লাজ থকা কাৰণে তই এনে ভিডিঅ' আপলোড তই কেতিয়াও নিদ। সেই মনোজিতে যেনেকৈ এদিন ক্ষমা খোজে নহয় এদিন তোৰ বাঘ পালত পৰিব, যিদিনাখন পৰিব নহয় তেতিয়া তই ঠাণ্ডা হৈ যাবি, যেনে মনোজৰ এতিয়া ঠাণ্ডা হৈ গ'ল। আৰু মই এইখিনি কথা ক'ব আহিলে প্ৰিয়া বেয়া বেগে আমুক তামুক বকে কিবা বকে কৰবাত ভিডিঅ' নবনাম বুলি থাকিলে এনে এটা কেলা এম আই কিনিলি, মানে পৰ্বতখনে কিনিলিহে, এম আই বেলেগে কিনিয়ে পোৱা নাই হে। এই তহঁতে দেখোন ঠাই এখন কিনিবলগীয়া হ'লে তহঁতে দেখোন একে তেজপুৰত আগে তিনিমাহমান থাকি আহিবগৈ লাগিব। লাখে লাখে ছাবস্ক্রাইব আছে তহঁতৰ, অলপ মানিজ্য ৰাখি পেলাই ভিডিঅ' বনাব লাগে ন, অকল মোক কৰিবলৈ হেৰি তোত কৰি বোলে চৌফিক বহুত ভাল, আরে ভাল চৌফিকে এনেকুৱা নকা কিবা কিবি ধেৰ ভিডিঅ' দি থাকে যে সেইকাৰণে ভাল। আমি যে নিজৰ আমি বেয়া মানে আমাক পপুলেশ্যনটো নালাগে, টকা পইচাও নালাগে, তোমাক শিক্ষা কেমন তোমাক তোমাৰ অসভ্যালি কিছুমানক দেখুৱাবৰ কাৰণে আজি মই ভিডিঅ'টো বনাবলগীয়া হৈছে। তাৰপৰা নিজে অনুভৱ কৰচোন সেইবিলাক ভিডিঅ' লা পিটিকা ভিডিঅ' বোলে এড দিয়ে, আৰু তোমাক তেনেকুৱা ভিডিঅ' বনাই কাৰণে তোমাক ৰোজ টোজ মানুহে কৰিব পাৰে। আকৌ বেছিকেও নকওঁ নি, সি মোৰ ঘৰৰ পৰা 2 কিলোমিটাৰ আঁতৰতে সি আছে, যিহে তাৰ চুলি চুলি এনেকে মোক পকাই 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 ঘুনচুন ঘুনচুন মাৰিব সি, মই কাজিয়া চাই নাৰাখো, মাটিত বাগৰি পৰি হৈ চিঞৰ বাখৰ কৰি ভিডিঅ' বনাইছ, কোনো কওঁতা একো নাই বনা। কিন্তু তই যিটো বস্তু দেখুৱাইছ তোক মই দেখুৱাই দিছো, আগত মই দেখুৱাই দিছোৱেই, সেইটো ভিডিঅ' নে পাওঁ হে? এম আই এটা কিনিলি বুলি তেনেকে বগা বগি লাগেনে?
এই বস্তুটো লাভ দেখা কৈ থাকোঁতে ৰোজে দেখা হওক বা তোৰ মায়ে এটা দেখিব বা বাকীহঁতৰ ঘৰ মানুহে দেখিব, তোৰ ইজ্জতটো কৈ থাকিব। আৰে ইজ্জতটো একচুৱেলিটো নাইয়ে, থাকিলেতো এইখিনি ভিতৰত নবনায়ে। আৰু তাকে ক'বলৈ আহিলে পিকে থোকন দিব, পিকে কাম বন নাই, লোকক কামুৰি তামুকক কামুৰে, মোক সেইডালেই কাম আছে আৰু ন। তুমি যে ঔষধ ভালি কৰিবি মই কৈ যাব লাগিব, ক'লে আকৌ বেয়া পাওঁ। মই তেনেকুৱা ঔষধ ভালি কৰিলে বনামেই, এতিয়া বোলো মই তোমাৰ প্ৰত্যেকটো ভিডিঅ'তে বনাম, কাৰণ তোমাৰ ভাল হ মানুহ চকুত ভাল হ তোহঁত, ভাতকেইটাও পোকে খান দিয়ে খাব নিদিয়ে এই অসভ্যকেইটা পা। অকণমান বিয়া এখন আহিছে, বিয়াৰ লগত আছ, কাইলৈ পৰিলে বিয়া, অকণমান নিজৰ গাভীৰ্যটো মানে গাভীৰ্যপূৰ্ণ বস্তুবিলাক থাকে অলপ নিজে বুজিবি। তোহঁতৰ কাৰণে কাষ্টমাৰ নিজে নিজে মাল ল'বলগীয়া হৈ আছে, মানে তোহঁতৰ ইমানটো ঔষধ ভালে, মানে ইমান ঔষধ ভালিলে গৈছে গৈ মই নক'লেও মানে এইটো চৌফিক যে চুলি দীঘলটো, এয়া সিদিনাখন এয়া হেৰিত ক'ৰবাত পিকনিক চিকনিক খাব গৈছে হে, বস্তুবিলাক এনেকৈ লাভ দিয়া গৈ আছে, ঠিক তেওঁ বোলে কিয় লাগিছ কি নাই, তেতিয়াহ'লে আজি মই বেলেগ এটা আগত শ্বেয়াৰ কৰিব যাওঁতে বোলে চৌফিক দা ভাল দেই, চৌফিক ভাল, সি বস্তুবি নাই, সেইটোহে প্ৰকাশ কৰিব লাগে। মই লগতো তোক কি লাগিছ কি লাভ দিয়া গৈছে হেয়া দেখাবলৈ গৈছে ন, একেটা বাতিকে দেখিছ টম টমকে পৰিব। এইটো টম টমকে পৰিব।